প্ৰথমপি ৰক্ষা পৰিল প্ৰাক্তন মন্ত্ৰী এটুৱা মুণ্ডা আৰু তেখেতৰ পৰিবাৰ ৰেখা মুণ্ডা। 28 ফেব্ৰুৱাৰীৰ সন্ধিয়া প্ৰাক্তন মন্ত্ৰী তথা ডিব্ৰুগড় জিলা কংগ্ৰেছৰ সভাপতি এটুৱা মুণ্ডাই ডিব্ৰুগড় আদিত্য নাৰ্ছিং হোমত তেখেতৰ সহধৰ্মিনী ৰেখা মুণ্ডাৰ বেমাৰ দেখুৱাই মৰাণ অভিমুখে ঘৰলৈ আহি থকা অৱস্থাত সন্ধিয়া 6 মান বজাত বৰবৰুৱাৰ থানাৰ অন্তৰ্গত জামিৰা বিহাটিং তিনিআলিৰ কাষত পূৰ্বৰে পৰা 37 নং ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাত পতিত হৈ পৰি থকা ট্ৰাক গাড়ী এখনৰ পাছফালে প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে ৰখাই থোৱা বাহনখনক দিহিং নদীৰ পৰা বালি কঢ়িয়াই অনা ডাম্পাৰ গাড়ীয়ে খুন্দিয়াই যদিও কথমপি প্ৰাণ ৰক্ষা পৰে প্ৰাক্তন মন্ত্ৰী আৰু তেওঁৰ সহধৰ্মিনী। উক্ত ঘটনাত পতিত হোৱা বাহনখন যথেষ্ট ক্ষতিসাধন হোৱাত বৰবৰুৱা থানাত গাড়ীখন ৰখা হয়। উল্লেখ্য যে দুৰ্ঘটনাগ্ৰস্ত হোৱা ঠাইত গাড়ীৰক্ষী হিচাপে উপস্থিত থকা পুলিচ কনিষ্টেবল এজনৰ সন্মুখতে ঘটিছিল উক্ত ভয়ানক ঘটনাটো। ঘটনা সংঘটিত কৰাৰ পাছত কনিষ্টেবলগৰাকীৰ লগতে প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে খেদি যায় যদিও ধৰিব নোৱাৰিলে বালিভৰ্তি দুৰ্ঘটনা সংঘটিত কৰি যোৱা ডাম্পাৰখনক। বৰ্তমান যাতায়াতৰ ক্ষেত্ৰত দেখা দিয়া ট্ৰেফিক আইন নমনা বালি আৰু মাটি কঢ়িওৱা ডাম্পাৰ গাড়ীসমূহৰ অতপালি যাতে প্ৰশাসনে নিয়ন্ত্ৰণ কৰিব পাৰে তাৰ বাবে প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে বৰবৰুৱাত আৰক্ষী থানাত 69/2020 U/S 279/427 IPC গোচৰত এজাহাৰ দাখিল কৰে। বৰ্তমানলৈকে ডাম্পাৰখন ধৰিব পৰা নাই আৰক্ষীয়ে। উক্ত ঘটনা কেন্দ্ৰ কৰি বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। ৰিপৰ্ট অসম টুডে'।